ओम शांति। जेतियाई मनले उपर्ज्य पुरी चिंता आहे, उपर्ज्य पुरी माने एटार पिसत आनटु आनटु पिसत इटु पिटस पिसत हितु आही थाके न, केतेबा आमी जानो जे चिंता करिब ना पाय बा चिंता तो आमी किय आही आसे आरो केतेबा इमान चिंतित होइ जुवा जाय जे खेखत आमार कि होय, आमार शारीरिक शक्ति क्षय होय, मनर शक्ति क्षय होय नहय जानो। एटा सरु टिप्स दिउ, যেতিয়াই চিন্তা আহিব, যেতিয়াই চিন্তা আহিব ইমিডিয়েটলি আপুনি তাৰ বিপৰীতে কেইটামান বাক্য কৈ থাকিব। দেই মাত্ৰ 21 দিন কৰি চাওকচোন। প্ৰথম বাক্যটো ক'ব, আই এম পাৱাৰফুল, মই শক্তিশালী, মই চিন্তনহীন, মোৰ কোনো চিন্তা নাই, মোৰ প্ৰতিটো সম্বন্ধ একত্ৰ, মোৰ প্ৰতিটো কথাই কল্যাণকাৰী, মোক সকলোৱে সহযোগ কৰে, সকলোৱে খুব ভাল, সকলোৱে নিজৰ নিজৰ সংস্কাৰ লৈ আহিছে, প্ৰতিজনেই মোৰ লগত সহযোগী, প্ৰতিজনেই মোক সমৰ্থন কৰে আৰু প্ৰতিজনে মোক নিস্বাৰ্থ প্ৰেম কৰে। লাগিলে আপোনাক নকৰক, কিন্তু আপুনি কৈ থাকিবচোন, যিমান কৈ থাকিব যিজনৰ প্ৰতি আপোনাৰ চিন্তন চলি থাকে ইমিডিয়েট বন্ধ হৈ যাব। শান্তি।